नमस्कार व्यूअर्स, वेलकम बैक टू यूट्यूब चैनल स्टडी बॉक्स। मैं सुजन। आज वीडियो 2023 बर्षर हायर सेकेंडरी सेकेंड ईयर परीक्षा दिया परीक्षार्थी अति गुरुत्वपूर्ण, क्यों यह वीडियो जरिए टॉप 10 अति गुरुत्वपूर्ण অসমীয়া বিষয়ৰ বাবে কিছুমান ৰচনা আগবঢ়াব বিচাৰিছোঁ। সো ভিডিওটো স্কিপ নকৰি শেষলৈকে চাব। আমি লিষ্ট কৰা টপ 10 ৰচনাৰ শীৰ্ষত আছে অসমৰ প্ৰাকৃতিক সম্পদ, যিটো ৰচনা অহাৰ সম্ভাৱনা অধিক। আমি বাছনি কৰা দ্বিতীয় নম্বৰ ৰচনাটো হৈছে মাদক দ্ৰব্য আৰু সমাজত ইয়াৰ প্ৰভাৱ। টপ 10 ৰচনাৰ 3 নম্বৰ ৰচনাটো হৈছে নাৰী শিক্ষাৰ প্ৰয়োজনীয়তা। আমি বাছনি কৰা 4 নম্বৰ ৰচনাৰ ভিতৰত আছে তোমাৰ প্ৰিয় সাহিত্যিক আৰু তোমাৰ প্ৰিয় গ্ৰন্থখন, এই দুয়োখন ৰচনা অতি গুৰুত্বপূৰ্ণ। 5 নম্বৰ ৰচনা আছে জনসংখ্যা বৃদ্ধি আৰু ভাৰতৰ অৰ্থনৈতিক সংকট। টপ 10 ৰচনাৰ 6 নম্বৰ ৰচনাটো হৈছে সামাজিক মাধ্যম আৰু বৰ্তমান সময়ত ইয়াৰ প্ৰভাৱ। আমি তালিকা বনোৱা টপ 10 ৰচনাৰ 7ম ৰচনাটো হৈছে অসমৰ বানপানী আৰু ইয়াৰ প্ৰতিকাৰৰ উপায়। 8ম নম্বৰ ৰচনাটো হৈছে ছাত্ৰ জীৱন আৰু ৰাজনীতি। 9 নম্বৰ ৰচনাটো হৈছে জৈৱ বৈচিত্ৰ আৰু সাম্প্ৰতিক সময়। আমি তালিকা কৰা অন্তিমটো ৰচনা হৈছে লাচিত বৰফুকন। আমি আগবঢ়োৱা টপ 10 ৰচনাৰ ভিতৰত 99% সম্ভাৱনা আছে এইকেইটা ৰচনাৰ ভিতৰতে কমন পৰিব। চ' ভিডিঅ'টোৰ দ্বাৰা আপুনি উপকৃত, লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ ভেৰি মাছ। জয় হিন্দ, জয় অসম। আৰু আমাৰ ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিব।